নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত বিশেষ টেট প্ৰাৰ্থীসকললৈ কিছু দৰকাৰী পৰামৰ্শ আলোচনা কৰিম। আৰু এতিয়াও সময় আছে, আপোনালোকে বিশেষ টেট সংক্ৰান্তত এই কামখিনি কৰিব পাৰে। তো বন্ধুসকল, বিস্তাৰিতভাৱে আপোনালোকক এই ভিডিঅ'টো জনাম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাই ৰাখোঁ যে এই ভিডিঅ'টোৰ সম্পূৰ্ণ কথাখিনি মোৰ ব্যক্তিগত অভিমত। এই ব্যক্তিগত অভিমতখিনি কাৰোবাৰ যদি ভাল নালাগে অৱশ্যে কমেণ্ট ছেকশ্যনত জনাব, যদি ভাল লাগে আপোনালোকে একচেপ্ট কৰিব পাৰে। তো বন্ধুসকল, প্ৰথমতে আপোনালোকক জনাই ৰাখোঁ যে বিশেষ টেট ৰাজ্যত পুনৰ অনুষ্ঠিত হ'ব, সেই ঘোষণা অসমৰ মাননীয় মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী দুয়োজনে প্ৰদান কৰিছিল। কিন্তু লাহে লাহে এটা বছৰ পাৰ হ'বৰ হ'ল, বিশেষ টেট কিন্তু পুনৰ অনুষ্ঠিত নহ'ল। তো বন্ধুসকল, কিছুদিন আগতে বানপানীৰ দোহাই দি বিশেষ টেটৰ প্ৰাৰ্থীসকলৰ পৰা যেন এটা বছৰ জীৱনৰ পৰা যেন পাৰ কৰিব ধৰিছে চৰকাৰে। তো বন্ধুসকল, আপোনালোকে এতিয়াও বহি থকাৰ সময় নাই। তো বিশেষ টেটৰ প্ৰত্যাশী প্ৰাৰ্থীসকলে কিবা এটা কৰিবই লাগিব, কিয়নো আপোনালোকৰ জীৱনৰ পৰা কিন্তু লাহে লাহে এটা বছৰ অতিক্ৰম কৰিলে। ইয়াৰ পিছতো যদি বিশেষ টেট অনুষ্ঠিত কৰে, বছৰৰ দোহাই দি চৰকাৰে কিন্তু আপোনালোকক তাৰ পৰা বাহিৰ কৰি দিয়াৰ সম্ভাৱনা আছে। তো বন্ধুসকল, যিখিনি কেণ্ডিডেটৰ বয়স আছে, বহুতৰে নাই তথাপিতো যিখিনিৰ আছে, সেইখিনিও কিন্তু বয়সৰ ঊৰ্ধসীমা ধীৰে ধীৰে অতিক্ৰম কৰিব গৈ আছে। তো এইখিনিতে আপোনালোকলৈ এটি সুপৰামৰ্শ আগবঢ়াইছোঁ। আপোনালোকে চৰকাৰৰ লগত বিভিন্ন ধৰণৰ আলোচনাৰ মৰ্মে হওক বা বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি হওক, চৰকাৰক সৈমান কৰিবলৈ চেষ্টা কৰক। আৰু বেছিকেলি বৰ্তমান সময়ত, সাম্প্ৰতিক সময়ত দেখিব পৰা গৈছে যে বিশেষ টেটৰ প্ৰাৰ্থীসকলে যথেষ্ট মৌনতা অৱলম্বন কৰা দেখা গৈছে। কিন্তু সন্থাৰ বিষয়ববীয়াসকলৰ লগত যোগাযোগ কৰা তেখেতসকলে গুৱাহাটীত বাহৰ পাতি বিশেষ টেট পুনৰ অনুষ্ঠিত কৰাৰ চেষ্টা অব্যাহত ৰাখিছে বুলি জানিব দিয়ে। কিন্তু এইখিনিতে বন্ধুসকল, সকলোৰে দায়িত্ব শেষ নহয়। তো আপোনালোকে চৰকাৰৰ ওচৰত পুনৰ জোৰদাৰ দাবী জনাব লাগিব, যিকোনো মুহূৰ্ততে যিকোনো উপায়েৰে আপোনালোকে বিশেষ টেট পুনৰ অনুষ্ঠিত কৰাব লাগিব, কিয়নো আপোনালোকৰ কিন্তু যিখিনি কণ্ডিশ্যন, সেই কণ্ডিশ্যনখিনিত আপোনালোকে বৰ্তমান সময়ত টিকি থাকিব নোৱাৰে। মই কি ক'ব বিচাৰিছোঁ আপোনালোকে গম পায়, মাৰ্কৰ ক্ষেত্ৰতে হওক বা বয়সৰ ক্ষেত্ৰতে হওক, আপোনালোকে ক'তো কিন্তু টিকি থাকিব নোৱাৰে। আৰু জীৱনৰ অতিকৈ মূল্যৱান সময় আপোনালোকে যিহেতু সৰ্বশিক্ষাত কাম কৰি অতিবাহিত কৰি পাৰ কৰি থৈ আহিছে, গতিকে শেষ প্ৰান্তত আহি আপোনালোকে বিশেষ টেটৰ দাবীদাৰ হৈছে। আৰু বিশেষ টেট অনুষ্ঠিত হোৱাৰ পিছতো আপোনালোকে বিভিন্ন বিসংগতিৰ কাৰণে কৃতকাৰ্য হ'ব নোৱাৰিলে। আৰু যিখিনি ইতিমধ্যে বিশেষ টেট পাছ কৰিছে, সেই নগণ্য সংখ্যক কেণ্ডিডেটকো কিন্তু চৰকাৰে কোনো সংস্থাপন দিব নোৱাৰিলে। তো বন্ধুসকল, এই ক্ষেত্ৰত সকলোৱে সমিল মিলেৰে ওলাই আহি চৰকাৰৰ ওচৰত দাবী কৰক, বা আপোনালোকে লিগেল আন্দোলন কৰিব পাৰে যে আপোনালোকৰ বিশেষ টেট কিয় এতিয়ালৈকে অনুষ্ঠিত কৰা নাই। চাওঁতে চাওঁতে এটা বছৰ অতিক্ৰম কৰিবৰ হ'ল, কিন্তু বিশেষ টেট অনুষ্ঠিত নহ'ল। তো বন্ধুসকল, পৰামৰ্শখিনি আপোনালোকৰ যদি ভাল লাগিছে কমেণ্ট ছেকশ্যনত জনাব। যদি মোৰ মতৰ সৈতে কাৰোবাৰ মত নিমিলে, অৱশ্যে কমেণ্ট ছেকশ্যনত জনাব, বেয়াকৈ কমেণ্ট নকৰিব। আপোনালোকক মই অনুৰোধ জনাইছোঁ যে এইখিনি কথা মোৰ ব্যক্তিগত অভিমত, কাৰো কোনো সন্থাৰ নহয় বা কাৰোৰে অভিমত নহয়। মই ব্যক্তিগতভাৱে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই মেছেজখিনি দিছোঁ যে আপোনালোকে বিশেষ টেট অচিৰে পুনৰ অনুষ্ঠিত কৰাৰ বাবে যিহেতু অসমৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী দুয়োজনে আশ্বাস প্ৰদান কৰিছিলে, সেই কথাখিনি তেখেতসকলক মনত পেলাই দিব লাগে যে বিশেষ টেট পুনৰ অনুষ্ঠিত কৰিব লাগে। তো বন্ধুসকল, আপোনালোকে চেষ্টা অব্যাহত ৰাখিব লাগিব। এই তথ্যখিনিয়েই, এই পৰামৰ্শখিনিয়ে বেছিকেলি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দিছোঁ, কিয়নো আপোনালোকে এই সুযোগ হেৰুৱালে কিন্তু দ্বিতীয়বাৰৰ কাৰণে এই সুযোগ লাভ কৰিব বুলি আশা কৰিব নোৱাৰি। তো বন্ধুসকল, আজিলৈ এৰিছোঁ। ধন্যবাদ।